অসম ক্ৰিকেট সন্থাৰ নতুন বিষয়ববিয়া বাছনি কৰা হৈছে নিৰ্বাচন অবিহনে এচিৰ নতুন কমিটি আনকনটেস্টেড এটা পদৰ বিপৰীতে মাত্ৰ একুখনকৈ মনোনয়ন অৰ্থাৎ আকৌ কৈছো যে আনকনটেস্টেড মনোনয়ন 9টা পদৰ বিপৰীতে মাত্ৰ 21জনকৈ প্ৰাৰ্থী গটিকে বিধায়ক তৰংগ গগৈ হ'ব এচিৰ নতুন সভাপতি সাধাৰণ সম্পাদক ত্ৰিদীপ কোঁৱৰ উপসভাপতি পদৰ বাবে মনোনয়ন সাংখত কুইনুজাৰ পুত্ৰ তথা ব্যৱসায়ী ৰাজদীপ উজাৰ গটিকে অকনমান অমিত শাহৰ যেটু কোৱা হয় যে ৰেপ্লিকা ধৰণৰ হৈছে জুটিয়া সম্পাদক পদৰ বাবে মনোনয়ন ৰাজিন্দৰ সিংৰ কোষাধ্যক্ষ পদৰ বাবে অৰ্থাৎ ট্ৰেজাৰাৰ পদৰ বাবে মনোনয়ন চিৰঞ্জীৱ লাংথাছাৰ মনোনয়ন লৈছে আৰু আপোনালোকক জনাও যে 27 নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ কথা আছিল যদিও মনোনয়ন দাখিলৰ দিনটোতে আসলতে এক প্ৰকাৰৰ চূড়ান্ত হল কাৰণ কন্টেস্ট নাই আনকনটেস্টেড এটা পদ এজন মানুহ কোনো বিতৰ্ক নাই কোনো ইলেকশন নাই এক প্ৰকাৰৰ চূড়ান্ত হল এচিৰ নতুন সভাপতি আৰু আপোনালোকক জনাও যে মনোনয়ন দাখিলৰ দিনটোতে এক প্ৰকাৰৰ চূড়ান্ত হল এচিৰ নতুন বিষয়ববিয়া লক্ষণীয়ভাৱে প্ৰাৰ্থীসকলে মনোনয়ন দাখিল কৰাৰ পূৰ্বে এচিৰ পুৰণি সমিতিৰ বিষয়ববিয়া আৰু জিলা প্ৰতিনিধিসকলৰ সৈতে এখন বৈঠকত মিলিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা খুব ইন্টাৰেস্টিং বৰখাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত বৈঠকতে কাৰ্যত নিৰ্বাচন অবিহনে চূড়ান্ত কৰা হয় এচিৰ নতুন বিষয়ববিয়া গতিকে মুখ্যমন্ত্ৰীৰ সৈতে যেতিয়া মিটিংত বহিছে মুখ্যমন্ত্ৰী নিশ্চয় স্পষ্ট কৰি দিছে যে কাকা সমৰ্থন কৰিব লাগে আৰু তাত দিমত কোনেও নিদিলে আৰু দিমত দিয়াৰ কোনো হয়তো পৰিখৰো নাই গতিকে আনকনটেস্টেড অপ্ৰতিদ্বন্দ্বীভাৱে তেওঁলোকে আসলতে নিৰ্বাচিত হৈ গল এচিৰ নতুন কমিটি